Hello everyone, APSC Simplified channel tule apnalok hokoluke swagatom janalo. Asha koru apnalok hokolue bhale ase. Ajir videot ami 22 April junkhon Assam Tribune newspaper hoy. Hekhon ami exam perspective ba alochona koribole ulaisu. Asha korisu jate ei video to apnalokor upcoming APSC mains aru prelims logote APSC conduct kora bibhinno departmental porikha humor babe sahay hobo. আৰু আমি চেষ্টা কৰিছো যাতে ডেইলি বেসিছত আপোনালোকৰ আসাম ট্ৰিবিউন নিউজপেপাৰ এডিটৰিয়েল ওপৰত বেস কৰি এটাকে মেইনছৰ কোৱেশ্চন দিবলে যাতে আপোনালোকে মেইনছ আনসাৰ ৰাইটিং প্ৰেক্টিস কৰিব পাৰে এডিটৰিয়েল ওপৰত বেস কৰি আৰু প্ৰায় দেখা পোৱা যায় যে এডিটৰিয়েলৰ পৰা বহুত কেটা কোৱেশ্চন ডাইৰেক্টলি কমন পৰে হেসমূহ থিমছৰ ওপৰত গতিকে আপোনালোকে এইখিনি ইনিশিয়েটিভ আপোনালোকক সহায় কৰিব বুলি আশা ৰাখিছো আহকচোন আজি ভিডিওটো আৰম্ভ কৰো আজি যদি চাবলৈ যাও যোনটো ফাৰ্স্ট ইম্পৰ্টেন্ট আৰ্টিকল হৈছে হেতু কিহৰ ওপৰত ডিসকাস কৰাইছে এবাউট ক্লাইমেট ইনকাম ইজ পাৰফেক্ট প্ৰেজেন্ট যেহেতু আপোনালোকে গম পায় আজি 22 এপ্ৰিল ইজ সেলিব্ৰেটেড এজ আৰ্ট ডে ওকে যি ইয়াতে কৈছে যে ৰাইটাৰ এটো ক'ব বিচাৰিছে যে বৰ্তমান আমাৰ যোনটো ক্লাইমেট চেঞ্জৰ ইম্প্যাক্ট হয় হেতু যদি আমি ৰিডিউস কৰিব লাগে তাৰ বাবে the main factor we need to focus on decarbonization আমি জিমান হাই লেভেলৰ decarbonization কৰিম কাৰ্বন ফুটপ্ৰিন্ট টো আমি ৰিডিউস কৰিম তেতিয়াহে আমাৰ ক্লাইমেট চেঞ্জ গ্লোবাল ওয়াৰ্মিংৰ যিখিনি ইম্প্যাক্ট আছে সেইখিনি আমি ৰিডিউস কৰিব পাৰিম তাছে ইয়াতে কিছুমান ডেটা দিয়া আছে যেনেকৈ আপোনালোকে গম পায় যোৱা বছৰ লাষ্ট জুলাইত our planet has experienced 4 consecutive days of record shattering temperature মানে consecutively আমাৰ সকলোতকৈ হাইয়েষ্ট টেম্পাৰেচাৰ দেখা পোৱা গৈছে লাষ্ট ইয়াৰ জুলাই মাহত ওকে তাৰ উপৰিও ইউৰোপিয়ান ইউনিয়নৰ যোনটো কপাৰনিকাছ ক্লাইমেট চেঞ্জ সাৰ্ভিস হয় তেওঁলোকে এটো কৈছে যে প্ৰিভিয়াস 12 মান্থস মানে যোৱা বছৰ 12 মাহে global temperature were 1.5 degrees Celsius warmer than pre-industrial era pre-industrial era ke 1.5 degree Celsius global temperature aru PCS level কোৱা হৈছে ওকে যদিও আমাৰ শুনিবলে বহুত সৰু লাগিব পাৰে যেনেকৈ 1 ডিগ্ৰী সেলসিয়াস বা 2 ডিগ্ৰী সেলসিয়াস কিন্তু 1 ডিগ্ৰী সেলসিয়াস যদি ইনক্ৰিজ হয় মানে ইট ইজ মোৰ 10 টাইমস হায়াৰ warmer than the previous temperature ওকে গতিকে 1 ডিগ্ৰী সেলসিয়াস মানে গৰমটো বাঢ়ি যোৱা মানে বহুত বেছি গৰম হৈ গৈছে হেনুকা আসলতে বুজোৱা হয় ৰিয়েল সেন্সত তাৰ উপৰিও ইয়াতে কোৱা গৈছে যে যেহেতু এই ধৰণে আমাৰ যোনটো টেম্পাৰেচাৰ ক্লাইমেট চেঞ্জ ইম্প্যাক্ট তাৰপিছত টেম্পাৰেচাৰ যিসমূহ বাঢ়ি গৈছে তাৰ ফলত বিভিন্ন ধৰণৰ ইম্প্যাক্ট আছে যেনেকৈ গ্ৰীনলেণ্ডৰ যোনটো আইচ হয় দ্যাট ইজ মেল্টিং আৰু এইসমূহ প্ৰবলেমৰ বাবে ইভেন যোনটো ইউৰোপত আপোনালোকে গম পায় বিভিন্ন ধৰণৰ যিসমূহ অ'চিয়ান সাৰ্কুলেশ্যন আছে যেনেকৈ গাল্ফ ষ্ট্ৰীম আছে ইউৰোপৰ ওচৰত আপোনালোকে জিঅ'গ্ৰাফিত পঢ়িছে যাৰ ফলত ইউৰোপত গাল্ফ ষ্ট্ৰীমসমূহ কি হোৱা হয় because of presence of Gulf Stream কি হয় যোনটো ফ্ৰিজিং ওভাৰ ইউৰোপ হেতু মেইনটেইন কৰি ৰাখে যাতে ফ্ৰিজ হ'ব নোৱাৰে তো হেতু মেইনটেইন কৰি ৰাখে গাল্ফ ষ্ট্ৰীমে আৰু যাৰ ফলত কি হয় যিখিনি ফিশিং এক্টিভিটিজ গাল্ফ মানে ইউৰোপৰ এৰিয়াত আপোনালোকে পঢ়িছে সেইখিনি মেইনটেইন মানে কৰিব পৰা সিনাৰিও বনাই ৰাখে কিন্তু এই ধৰণৰ ক্লাইমেট চেঞ্জৰ বাবে গাল্ফ ষ্ট্ৰীমৰ যোনটো টেম্পাৰেচাৰ হয় দ্যাট ইজ ফ্লাকচুৱেটিং আৰু সেই ধৰণে এই ইউৰোপৰ ওপৰত ইম্প্যাক্ট পৰোৱা দেখা পোৱা গৈছে তাৰপিছত এটা ৰাইটাৰ এটো কৈছে যে ৰিসেন্টলি সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া ইন ৰিসেন্ট জাজমেন্ট হেজ সেড that climate change impacts the constitutional guarantee of right to life আমাৰ কনস্টিটিউশন আন্ডাৰ আৰ্টিকল 21 অত যোনটো আমাৰ ৰাইট টু লাইফৰ যোনটো গ্যাৰান্টি আছে হেতু ভায়োলেট হয় যদি আমাৰ ক্লাইমেট চেঞ্জৰ ইম্প্যাক্ট আৰু বাঢ়ি গৈ থাকে ওকে আৰু it has emphasized on prioritizing the clean energy initiative even solar power because a right to be free from adverse effect of climate change is our citizens right তো আপোনালোকে যেতিয়া আনসাৰ লিখে ক্লাইমেট চেঞ্জৰ ওপৰত তেতিয়া এনেকেও লিখিব পাৰিব কেনেকৈ ইভেন আমাৰ ক্লাইমেট চেঞ্জৰ ইম্প্যাক্টটো ক্যান ৰিলেট উইথ দ্য কনস্টিটিউশনাল ৰাইট মানে ফান্ডামেন্টাল ৰাইটৰ লগতো আমি ৰিলেট কৰিব পাৰো ইভেন সুপ্ৰিম কোৰ্টেও কৈ গৈছে ওকে তাৰপিছত এইখিনি আমাৰ ক্লাইমেট চেঞ্জৰ যিখিনি ইম্প্যাক্ট হয় হেতু ৰিডিউস কৰিবৰ বাবে আমি মেইনলি we need to focus on what we need to focus on stop burning fossil fuels or যেতিয়া আমি বাৰ্নিং টু কমাই দিম তেতিয়া আমাৰ বহু ক্ষেত্ৰত ক্লাইমেট চেঞ্জৰ যোনটো ইম্প্যাক্ট গ্লোবাল ওয়াৰ্মিং হেতু ৰিডিউস কৰিব পাৰিম কিন্তু আমি অকল বিচাৰিলেই নহব কাৰণ যিসমূহ ফসিল ফুয়েলছ বাৰ্নিংৰ হয় this is the most heat trapping gases ইয়াৰ জৰিয়তে ৰিলিজ হয় ওকে
গতিকে এতিয়া আমাৰ যিহেতু যিসমূহ অইল নেচাৰেল গেছেছ কোল যিসমূহ ফসিল ফিউলছ আমি বাৰ্ণ কৰোঁ সেইটো যদি আমি ফেজ আউট কৰিব বিচাৰোঁ ৰিডিউচ কৰিব বিচাৰোঁ উই নিড টু হেভ সাম কাইণ্ড অফ ক্ৰাইটেৰিয়া আৰু সেইটো আমি কেনেকৈ কৰিব পাৰিম উইথ দ্য হেল্প অফ যিখিনি আমাৰ কাৰ্বন টেক্স আছে আপোনালোকে গম পায় কাৰ্বন টেক্স লোৱা হয় ইভেন আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টেও বহু ক্ষেত্ৰত ষ্টেপ লৈছিলে যেনে কেনেকৈ কাৰ্বন টেক্স ইম্প'জ কৰিব পাৰি যেনেকৈ প্ৰায়ৰ টু 2017 implemented tax on coal production যাক coal cess বুলি কোৱা হয় ওকে গতিকে এনেকৈ বিভিন্ন ক্ষেত্ৰত আমাৰ কাৰ্বন টেক্সটো ইনক্লুড কৰা হৈছে কিন্তু ৰাইটাৰে এটা প্ৰব্লেম ডিছকাছ কৰিছে যে অকল ক্লাইমেট চেঞ্জ যদি আমি কাৰ্বন টেক্স যদি আমি ইম্প'জ কৰোঁ এইখিনিতে এটা প্ৰব্লেম আছে ডেট ইজ প্ৰব্লেম অন দ্য ইনক্ৰিজিং দ্য প্ৰাইজৰ যিসমূহ আমাৰ ফসিল ফিউলছ বা অন্যান্য যিখিনি প্ৰডাক্ট আছে তাৰে প্ৰাইচটো ইনক্ৰিজ হ'ব আৰু indirectly it will economic burden on the householder upor economic burden to indirectly increase হৈ যাব ওকে গতিকে এই ধৰণৰ প্ৰব্লেম হোৱাৰ ফলত ৰাইটাৰে ইয়াতে এটা পজিটিভ এসপেক্ট দিছে এটা সলিউশন দিছে হেতু সলিউশনটো কি হয় we can take the revenue collected from the carbon fee and give it to the household policy of climate income মানে এই যিসমূহ ব্যক্তি যোনে একচুয়ালি ৰেসপন্সিবল হয় ফৰ ক্লাইমেট চেঞ্জ কাৰ্বন ফুটপ্ৰিণ্ট তেওঁলোকৰ পৰা ৰেভিনিউসমূহ কালেক্ট কৰি যেতিয়া আমি হাউচ হোল্ডৰ মাজত যদি সেই মানিটো কাৰ্বন ফিটো তেওঁলোকৰ মাজত যদি ভগাই দিব পাৰোঁ ডেট ইজ ন'ন এজ ক্লাইমেট ইনকাম ওকে তো সেনেকৈ কি হ'ব 2/3 অফ দ্য হাউচ হোল্ড উড ৰিচিভ মোৰ দেন এনাফ টু অফছেট দেয়াৰ ইনক্ৰিজিং কষ্ট মানে তেওঁলোকৰ কষ্ট ইনক্ৰিজ হোৱাৰ ফলত যিখিনি প্ৰব্লেম হ'ব তাতকৈ বেছি 2/3 তেওঁলোকে মানিটো ৰিচিভ কৰিব যাৰ ফলত ইনডাইৰেক্টলি তেওঁলোকৰ সহায় হ'ব আৰু এক্সাম্পল দিছে ৰাইটাৰ কেনেকৈ কানাডা এইখিনি অলৰেডি ইমপ্লিমেণ্ট কৰিলে যেনেকৈ কানাডা ৱেৰ কাৰ্বন টেক্স ৰেভিনিউজ ৰিটাৰ্ণ টু দ্য হাউচ হোল্ড থ্ৰু কাৰ্বন ৰিবেট প্ৰগ্ৰেম ওকে গতিকে এইখিনি ইয়াতে কোৱা হৈছে আপোনালোকে পঢ়িব আৰু যেনেকৈ ইউৰোপত অলৰেডি ইউৰোপিয়ান ইউনিয়ন আৰম্ভ কৰিছে কাৰ্বন বৰ্ডাৰ এডজাষ্টমেণ্ট মেকানিজম সেনেকৈ আমি প্ৰত্যেকখন কাণ্ট্ৰিয়ে যদি কাৰ্বন বৰ্ডাৰ মেকানিজমটো আমি ইমপ্লিমেণ্ট কৰোঁ তেতিয়া আমাৰ ইম্পৰ্ট যিসমূহ প্ৰডাক্ট আছে তাৰে ওপৰত আমি কাৰ্বন টেক্স ইনক্লুড কৰিব পাৰিম তো এইখিনি ইয়াতে ক্লাইমেট চেঞ্জৰ ওপৰত ডিছকাছ কৰাইছে আজি যোনটো আপোনালোকৰ মেইনছৰ কুৱেশ্যন সেইটো ক্লাইমেট চেঞ্জৰ ওপৰতে দিয়া হৈছে আপোনালোকে চেষ্টা কৰিব আনচাৰটো লিখিবৰ বাবে তাৰপিছতে নেক্সট যোনটো আৰ্টিকল হয় এইটো ক্ৰিপলিং প্ৰাইচেছ ইয়াতে মানে আমাৰ অসমত বা অল অভাৰ ইণ্ডিয়াত যেনেকৈ প্ৰাইচ ৰাইজ হোৱা দেখা পোৱা গৈছে সেইটোৰ বিষয়ে ডিছকাছ কৰিছে ৰিচেণ্টলি কোৱা গৈছে যে মিনিষ্ট্ৰী অফ ষ্টেটিষ্টিক্স প্ৰগ্ৰাম এণ্ড প্ৰগ্ৰাম ইমপ্লিমেণ্টেশ্যনে ৰিচেণ্টলি কৈছে যে উৰিষ্যা হেজ ৰেকৰ্ডেড হায়েষ্ট ৰিটেইল ইনফ্লেশ্যন ৰেট অফ 1.7% এমং অল দ্য মেজৰ ষ্টেট ইন দ্য মাৰ্চ 2024 ৰিচেণ্টলি মাৰ্চ 2024ত উৰিষ্যাই সকলোতকৈ হায়েষ্ট ইনফ্লেশ্যন ৰেট দেখা পাইছে ওকে তাৰ উপৰি আমাৰ অসম আৰু হাৰিয়ানাৰ চিটুৱেশ্যন ইজ নট ফাৰ বিহাইণ্ড বিকজ উই আৰ দ্য ছেকেণ্ড হায়েষ্ট ইনফ্লেশ্যন ৰেট ইনক্ৰিজিং ষ্টেট গতিকে ইয়াৰ ফলত গম পোৱা গৈছে কেনেকৈ আমাৰ অসমত কিমানখিনি প্ৰাইচ হাই দেখা পোৱা গৈছে আৰু আমাৰ অসমত ইয়াৰ প্ৰব্লেমটো বেছিকৈ দেখা পোৱা গৈছে কিয়নো কাৰণ উই আৰ মেইনলি ডিপেণ্ডেণ্ট অন ইম্পৰ্ট কাৰণ দেৰ ইজ এ হিউজ গেপ বিটুইন দ্য ডিমাণ্ড এণ্ড দ্য ছাপ্লাই আমি যিমানখিনি বস্তুৰ ডিমাণ্ড আছে মাৰ্কেটত সিমানখিনি আমি ডমেষ্টিকেলি ছাপ্লাই কৰিব পৰা নাই তাৰ ক্ষেত্ৰত কি হৈছে আমি ইম্পৰ্টৰ ওপৰত মেইনলি ফ'কাছ কৰিবলগীয়া হৈছে আৰু যাৰ ফলত আমাৰ কমডিটিছৰ যোনটো প্ৰাইচ ডেট ইজ ইনক্ৰিজিং ওকে যদি সেইখিনি প্ৰডাক্টে যদি আমি আমাৰ ডমেষ্টিকেলি প্ৰডিউচ কৰিব পাৰিলোঁ তেতিয়া আমাৰ কি হ'লে এটলিষ্ট আৱাৰ ট্ৰান্সপৰ্টেশ্যন কষ্ট উইল বি ৰিডিউচ যাৰ ফলত আমাৰ হয়তো ইনফ্লেশ্যন ৰেট কেন বি মানে ৰিডিউচ ওকে চ' লং টাৰ্ম বেচিছত আমি যদি ইনফ্লেশ্যনটো কাৰ্ভ কৰিব লাগে দেন উই নিড টু ফ'কাছ অন লোকেল প্ৰডাকশ্যন গতিকে সেইখিনি ইয়াতে কোৱা হৈছে তাৰপাছত নেক্সট যোনটো আৰ্টিকল হয় ডেট ইজ এবাউট HSLC ৰিজাল্ট যিহেতু আপোনালোকে গম পাই যোৱাকালি HSLC ৰিজাল্ট এনাউন্স কৰিলে সেবাৰ ফালৰ পৰা আৰু দিছ ইজ গোয়িং টু বি দ্য লাষ্ট এক্সাম য'ত সেবাই এই ৰিজাল্টটো ডিক্লেয়াৰ কৰিছে কাৰণ এতিয়া আমি সকলোৱে গম পাওঁ আমি আগৰ নিউজ পেপাৰ এনালিচিছতো ডিছকাছ কৰিছিলোঁ যে বৰ্তমান দেৰ ইজ এ মাৰ্জ অফ ছেকেণ্ডেৰী এণ্ড হায়াৰ ছেকেণ্ডেৰী বৰ্ড টু ফৰ্ম এ নিউ এণ্টিটি আৰু নিউ এণ্টিটিটোৰ নাম কি হয় আছাম ষ্টেট স্কুল এডুকেশ্যন বৰ্ড অ'কে গতিকে ৰিচেণ্টলি যোনটো HSLC এক্সামত এটা হিষ্টৰিক মাইলষ্টন আমি ছেট আপ কৰিবলৈ সক্ষম হৈছোঁ এবলিছিং দ্য ৰেংকিং ছিষ্টেম ইন দ্য লাইন which is in line with the modern education system and compliance with the new education policy যিহেতু গম পাই আপোনালোকে যোনটো আগৰ আমাৰ বহুত আগৰ পৰা চলি আহিছে যেনেকৈ ষ্টেণ্ড কৰা টপ 20 টপ 10 আৰু মানে ক্লাছ 12তে হওক ক্লাছ 10ত হওক সেইটো এবাৰ এবলিছ কৰি অনলি
টপ 5 ষ্টুডেণ্টছৰহে নাম দিছে গতিকে ইয়াৰ ক্ষেত্ৰত এইখিনি ক্ষেত্ৰত কি পজিটিভ ইম্পেক্ট দেখা পোৱা গৈছে ৰাইটাৰে ডিছকাছ কৰিছে যেনেকৈ it will reduce the festivities in the institution সমূহত দেখা পোৱা যায় যিসমূহ স্কুলে যিসমূহ স্কুলৰ মানে ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰীসকলে ষ্টেণ্ড কৰিবলৈ সক্ষম হয় তেওঁলোকে বহুত হাই পৰিমাণে এইটো এটা ফেষ্টিভেল নিচিনা তেওঁলোকে চেলিব্ৰেট কৰিবলৈ আৰম্ভ কৰে তাৰপিছতে যাৰ ফলত কি হয় ইট মে বি ডিমৰেলাইজ ফৰ দ্য আদাৰ স্কুলছ অলছ' বা আদাৰ ষ্টুডেণ্টছ অলছ' কাৰণ এনেকুৱা নহয় যে অনলি টপ 20 থকা বা টপ 10 থকা ষ্টুডেণ্টছেহে কষ্ট কৰিছে বা তেওঁলোকেহে অকল এলিজিবল কাৰণ ইমানখিনি ষ্টুডেণ্টছ আছে দিছ ইজ অবভিয়াছ অনলি 20 জনে চিলেক্ট হ'ব বাট ইট ডাজন্ট মিন যে বাকী কেইজন ষ্টুডেণ্ট পঢ়াত বেয়া বা তেওঁলোকৰ কিবা বেলেগ ধৰণৰ কোৱালিটিজ নাথাকিব পাৰে অ'কে চ' ইট মে ডিমৰেলাইজ দ্য ষ্টুডেণ্টছ তাৰোপৰি ইয়াতে কৈছে যে যিসমূহ ৰেংকিং ছিষ্টেম হয় হুইচ মে নট বি একুৰেটলি মেজাৰ students learning okay which will create a limited value and over celebration of the success come sometimes detrimental hobo pare karon egoraki studentor ki hoy jetia high level of teolok celebrate kori dia hoy karon teolke just etia teolok school education just complete korise hoine karon apnalke nije etia feel korba parise what is the vast difference between যোনটো আমাৰ ক্লাছ 10 মেট্ৰিকৰ এক্সাম আছিল আৰু এতিয়া আমাৰ যোনটো কম্পিটিটিভ এক্সামৰ প্ৰিপাৰেশ্যন হয় আপোনালোকে সকলোৱে ফিল কৰিছে দেৰ ইজ এ হিউজ গেপ বা বহুত ডাঙৰ ডিফাৰেঞ্চ আছে গতিকে এগৰাকী ষ্টুডেণ্টক আমি যদি সেইখিনি সময়তে ইমান বেছি চেলিব্ৰেট কৰি দিওঁ তেতিয়া তেওঁলোকৰ মাইণ্ডত এনেকুৱা ধৰণৰ ফিল আহিব পাৰে যে তেওঁলোকৰ মনত এটা ভয়ো সোমাই যাব পাৰে যে থ্ৰু আউট দ্য লাইফ চাইকেল বা থ্ৰু আউট দেয়াৰ কেৰিয়াৰ দে নিড টু মেইনটেইন ডেট কাইণ্ড অফ ছাকচেছ কিন্তু সেইটো ৰিয়েলিটি নহ'বও পাৰে হয়নে গতিকে সেই ধৰণৰ ক্ষেত্ৰত আমি অভাৰ এম্ফাচাইজ অন দ্য ছাকচেছ চেলিব্ৰেশ্যনৰ ওপৰত ৰাখিব নালাগে কাৰণ তেওঁলোকক আমি মডাৰেটলি বিহেভ কৰিব লাগে তেতিয়াহে তেওঁলোকে নিজৰ আপকামিং ডেজতো আৰু কষ্ট কৰি যাব বা সেইসমূহ ষ্টুডেণ্টেও ডিমৰেলাইজ ফিল নকৰিব পাৰে কাৰণ দ্য ক্ৰাইটেৰিয়া হুইচ উই আৰ চিলেক্টিং দ'জ ষ্টুডেণ্ট যিসমূহ ষ্টুডেণ্টক আমি চিলেক্ট কৰি আছোঁ সেই ক্ৰাইটেৰিয়া that is not only the sole criteria to decide which student is brighter okay গতিকে বিভিন্ন ধৰণৰ ক্ৰাইটেৰিয়া হ'ব পাৰে কাবাৰ খেলা ধূলাত ইণ্টাৰেষ্ট হ'ব পাৰে কাবাৰ ডান্সত হ'ব পাৰে কাবাৰ ছিংগিঙত বিভিন্ন ক্ষেত্ৰ আছে অকল আমি এডুকেশ্যনৰ ক্ষেত্ৰতে আমি কাকো ৰেংকিং দিব নোৱাৰোঁ অ'কে গতিকে সেইখিনি ইয়াতে কোৱা হৈছে আৰু যিহেতু এতিয়া বৰ্তমান MCQ বেছ ইন্ট্ৰডাকশ্যন কৰা হৈছে এইবাৰ প্ৰথমবাৰৰ কাৰণে MCQ বেছ এইবাৰ এক্সাম কণ্ডাক্ট কৰিছে যাৰ ফলত ইট উইল প্ৰমোট ক্ৰিটিকেল থিংকিং ৰেডাৰ দেন ৰোট লাৰ্ণিং কাৰণ তেওঁলোকৰ যেতিয়া MCQ বেছ যেতিয়া তেওঁলোকক অপশ্যন দিয়া হ'ব তাৰ মাজত যেতিয়া চিলেক্ট কৰিবলগীয়া হ'ব তেতিয়া সেনে ক্ষেত্ৰত তেওঁলোকৰ কি হ'ব ক্ৰিটিকেল থিংকিংটো ডেভেলপ হ'ব ৰেডাৰ দেন দ্য ৰোট লাৰ্ণিং তাৰপিছত সেইটোৱে এটা ৰাইটাৰে এগেইন ইয়াতে ডিছকাছ কৰিছে যে কেনেকৈ আমাৰ ছেকেণ্ডেৰী এডুকেশ্যন ইজ কিমান ইম্পৰ্টেণ্ট হয় বিকজ দিছ ইজ এ ব্ৰিজিং গেপ বিটুইন প্ৰাইমেৰী এণ্ড দ্য হায়াৰ এডুকেশ্যন হয়নে কিন্তু এতিয়া এনেকুৱা ধৰণৰ প্ৰব্লেম দেখা পোৱা গৈছে ষ্টুডেণ্টছ কেনট ক'প আপ উইথ দ্য হায়াৰ এডুকেশ্যন কিয়নো কাৰণ তেওঁলোকে ছেকেণ্ডেৰী এডুকেশ্যনত যেনেকৈ ধৰণৰ ষ্টাডিজ গ্ৰহণ কৰি আহিছে যেনেকৈ হিউজ থিক টেক্সট বুক ডাঙৰ টেক্সট বুক লং পিচেছ অফ আননেচেচাৰী ফেক্টছ তেওঁলোকে পঢ়িবলগীয়া হয় এলং উইথ দ্য চেম্পল পেপাৰ বিগ অ'কে মগ আপ কৰিবলগীয়া হয় যাৰ ফলত কি হয় তেওঁলোকে ফেইল টু প্ৰিপেয়াৰ ফৰ দ্য কম্পিটিটিভ এক্সাম যেনেকৈ এই JEE হওক নীট হওক বা অন্যান্য যিসমূহ NDA বা বিভিন্ন ধৰণৰ যেনেকৈ এতিয়া CUT এক্সাম হয় তো তেওঁলোকে কম্পিটিটিভ এক্সামৰ প্ৰিপেৰেশ্যন কৰিবলৈ তেওঁলোকৰ হাতত সময় নাথাকে যাৰ ফলত কি হয় তেওঁলোকৰ যোনটো ৰিয়েল যোনটো হায়াৰ এডুকেশ্যনত তেওঁলোকে যেনেকুৱা ইনষ্টিটিউশ্যনত যাব বিচাৰে সেইটোৰ লগত তেওঁলোকৰ এটা মিছমেচ হৈ পৰে সেইটোৰ ওপৰতহে আমি মেইনলি ফ'কাছ কৰিব লাগে যে কেনেকৈ ষ্টুডেণ্ট এগৰাকীয়ে নিজৰ ছেকেণ্ডেৰী এডুকেশ্যনত বেচিক এডুকেশ্যন গ্ৰহণ কৰি ফ্ৰম দ্য স্কুল তেওঁলোকে এই ধৰণৰ কম্পিটিটিভ এক্সামসমূহ ক্লিয়াৰ কৰিবলৈ সক্ষম হয় অ'কে গতিকে সেইখিনি ইয়াতে কোৱা হৈছে যোনটো এতিয়া নতুন ষ্টেপ আমাৰ অসম গভৰ্ণমেণ্টে হাতত লৈছে টু কোপ আপ উইথ দ্য নিউ এডুকেশ্যন পলিচি ডেট ইজ এ ভেৰি ৱেলকামিং ষ্টেপ আৰু যেতিয়া আপোনালোকৰ মেইনছত এডুকেশ্যন টপিক GS পেপাৰ 2ৰ আণ্ডাৰত এডুকেশ্যনৰ ওপৰত কুৱেশ্যন আহে তেতিয়া এই ধৰণৰ আমাৰ অসম গভৰ্ণমেণ্টৰ যি নিউ ষ্টেপ সেইখিনি আপোনালোকে কোড কৰিব পাৰিব তেতিয়াহে আপোনালোকৰ আনচাৰটো আৰু হলিষ্টিক হৈ পৰিব তাৰ পাছতে ইয়াতে এই স্কুলখনৰ বিষয়ে ডিছকাছ কৰিছে আপোনালোকে বহুতে এই স্কুলখনৰ বিষয়ে গম পায় শুনিছে হয়তো আপোনালোকে ভিজিটো কৰিছে আৰু আমাৰ ভিডিঅ'সমূহতো আমি আগতে ডিছকাছ কৰিছিলোঁ এবাউট গুৱাহাটীজ আকছাৰ ফ'ৰামছ টু ট্ৰেইন মুম্বাই গভৰ্ণমেণ্ট স্কুল টিচাৰ্ছ অ'কে ৰিচেণ্টলি আপোনালোকে গম পায় আকছাৰ ফ'ৰাম যোনটো এখন খুবেই ইউনিক স্কুল হয় আৰু স্কুলখন ক'ত আছে
পামহি নিয়াৰ দীপৰবিলৰ ওচৰত এই স্কুলখন অৱস্থিত আৰু এই স্কুলখন ইউনিক কিয় হয় কাৰণ তেওঁলোকে যিসমূহ আণ্ডাৰ প্ৰিভিলেজ চিলড্ৰেন আছে তেওঁলোকক ছাষ্টেইনেবল মডেলৰ টিচিং মানে শিক্ষা প্ৰদান কৰি আছে আৰু অন দ্য বেচিছ অফ একচেপ্টিং দ্য প্লাষ্টিক ৱেষ্ট এজ দেয়াৰ স্কুল ফিজ তো আপোনালোকে ইমেজিন কৰিব পাৰে হাউ ইউনিক দ্য ফেচিলিটি ইজ তেওঁলোকক কেনেকৈ ছাষ্টেইনেবলি তেওঁলোকে যদি প্লাষ্টিক ৱেষ্টসমূহ আনে স্কুললৈ তেতিয়া সেইসমূহ এজ এ ফিজ তেওঁলোকৰ পৰা গ্ৰহণ কৰিবলৈ তেওঁলোকক শিক্ষা প্ৰদান কৰা হয় আৰু তেওঁলোকৰ যোনটো শিক্ষা প্ৰদান কৰা প্ৰণালী ডেট ইজ ভকেশ্যনেল মানে তেওঁলোকে ভকেশ্যনেল ট্ৰেইনিঙৰ ওপৰতো ফ'কাছ কৰে ইউটিউবতো বহুতো ভিডিঅ' আছে আপোনালোকে চাব পাৰিব মই এদিন হয়তো আপোনালোকৰ লগত টেলিগ্ৰামতো শ্বেয়াৰ কৰিছিলোঁ গতিকে এই ধৰণৰ যিখিনি নিউ ইনিচিয়েটিভ আমাৰ অসমে এটা এক্সাম্পল ছেট কৰিবলৈ সক্ষম হৈছে যে কেনেকৈ আমি এডুকেশ্যন ছিষ্টেমত আমি চেঞ্জ আনিব পাৰোঁ আৰু যাৰ ফলত বিভিন্ন দেশ বিদেশৰ পৰা ৰিচাৰ্চাৰ্ছ আহি এখন স্কুললৈ আহিছে যেনেকৈ এতিয়া আপোনালোকে দেখিছে কেনেকৈ মুম্বাই গভৰ্ণমেণ্ট স্কুল টিচাৰ্ছসমূহক ট্ৰেইনিং প্ৰদান কৰা হ'ব গতিকে এই ধৰণৰ এক্সাম্পল আপোনালোকে এগেইন মেইনছত কোট কৰিব পাৰিব আৰু আজি লেটাৰটো এডিটৰিয়েল ছেকশ্যন সেইটো আচলতে মই ইয়াতে এড কৰিবলৈ নহ'ল কিন্তু আপোনালোকে পঢ়িব পাৰিব ইয়াতে এগেইন দীপৰ বিলৰ যিখিনি প্ৰব্লেম আছে সেইখিনি ডিছকাছ কৰা হৈছে আৰু দীপৰ বিলক আমি কেনেকৈ প্ৰটেক্ট কৰিব লাগে সেইখিনিৰ বিষয়েও এগেইন ডিছকাছ কৰা হৈছে গতিকে যেতিয়া আমাৰ ক্লাইমেট চেঞ্জ এনভাইৰমেণ্টেল প্ৰটেকশ্যনৰ ওপৰত কুৱেশ্যন আহে তেতিয়া আপোনালোকে অসমৰ যিসমূহ এক্সাম্পল যেনেকৈ দীপৰ বিলৰ যিখিনি প্ৰব্লেম কনষ্ট্ৰাকশ্যন এক্টিভিটিছসমূহ বাঢ়ি গৈছে তাৰপিছতে আৰ্থ ফিলিং হৈ থকাৰ বাবে যোনটো ছাইজ হয় দীপৰ বিলৰ সেইটো ডেট ইজ অলছ' ৰিডিউচিং গতিকে শ্ৰিংকিং হৈ গৈছে এইসমূহ প্ৰব্লেম ডিছকাছ কৰিব পাৰিব আজিৰ ভিডিঅ'ত এইখিনিয়ে ইম্পৰ্টেণ্ট আৰ্টিকল আছিলে এক্সাম পাৰ্চপেক্টিভৰ পৰা নিউজ পেপাৰৰ পৰা আপোনালোকে নিউজ পেপাৰত পঢ়িব পাৰিব কুৱেশ্যন আৰ্টিকলসমূহ আজিৰ যোনটো কুৱেশ্যন হয় অন দ্য বেচিছ অফ এডিটৰিয়েল ছেকশ্যন ইয়াতে কি সোধা হৈছে কুৱেশ্যনটো যে হোৱাট আৰ দ্য মেজৰ ইম্পেক্টছ অফ ক্লাইমেট চেঞ্জ অন আছাম ডিছকাছ দ্য মিটিগেশ্যন এণ্ড এডপশ্যন ষ্ট্ৰেটেজি এমপ্লয়ড বাই দ্য কাণ্ট্ৰি টু টেকল ইট ইয়াতে সোধা হৈছে যে আমাৰ অসমত ক্লাইমেট চেঞ্জৰ বাবে কি ইম্পেক্ট পৰিছে বৰ্তমান মেজৰ ইম্পেক্ট আমাৰ অসমত আৰু কি মিটিগেশ্যন কি ষ্টেপ হাতত লৈছে কি এডপশ্যন কৰা হৈছে বাই দ্য গভৰ্ণমেণ্ট টু টেকল দিছ অ'কে গতিকে এইটো এটা হলিষ্টিক আনচাৰ হ'ব আপোনালোকে লিখিবলৈ চেষ্টা কৰিব আৰু ইয়াৰে যিসমূহ আনচাৰ হয় সেইখিনি আমাৰ টেলিগ্ৰাম চেনেলত মই লিংকটো দি দিম তাতে আপোনালোকে আনচাৰসমূহ পষ্ট কৰিব পাৰিব যাতে আপোনালোকে কঅপাৰেটিভলি ইজনে আনজনৰ আনচাৰসমূহ চেক কৰিব পাৰে গতিকে আজিৰ ভিডিঅ'ত এইখিনিয়ে আছিলে আশা কৰিছোঁ এই ভিডিঅ'টোৱে আপোনালোকক সহায় কৰিছে আৰু যদি এই ভিডিঅ'টো আপোনালোকক সহায় কৰিছে কাইণ্ডলি নিজৰ ফ্ৰেণ্ডছসমূহৰ মাজত শ্বেয়াৰ কৰি দিব যাতে যিসমূহ ষ্টুডেণ্টছে ছেল্ফ প্ৰিপেৰেশ্যন কৰি আছে ফৰ দ্য এক্সাম বা যিসমূহ ষ্টুডেণ্টছে ষ্ট্ৰাগলিং উইথ দ্য ৰিডিং নিউজ পেপাৰ গতিকে তেওঁলোকৰ সহায় হওক আজিৰ ভিডিঅ'ত এইখিনিয়ে আছিলে থেংক ইউ এভৰিৱান আমি নেক্সট ভিডিঅ'ত আকৌ লগ পাম থেংক ইউ অল